কালকেতু মহারাজ ৰাতি পুৱাবলৈ কিমান বাকী কালকেতু মহারাজ হব পূব দিশতে সূৰ্যদেৱ উদ্ভাসিত হওক চৰাই চিৰিকটি কোকিল গুঞ্জনত সমগ্ৰ প্ৰকৃতিয়ে হাৰ পাব ধৰিছে এৰা এৰা কালকেতু মহারাজ একো যদি মাত্ৰ মোৰ ভনীতি দৈৱকী মহারাজ তাইও গুচি যাব আজি রাজ কারেং খোদা করে মহারাজ এ নিষ্ঠুর কঙ্কর হৃদয়ৰ কোনোবা কিহে জানো আজি অকস্মাতে কৰিছে আঘাত কালকেতু মহারাজ ভগিনী সম্প্ৰদানো যে বৰ মৰ্মান্তিক কালকেতু মহারাজ বৰ মৰ্মান্তিক মহারাজ আপুনি কোনো বেজাৰ নকৰিব মহাৰাজ এই দেখোন প্ৰকৃতিৰ নিয়ম তাৰোপৰি মহাৰাজ আজি দৈৱকী বসুদেৱৰ বিবাহ ইমান সুন্দৰভাৱে সমাপন হৈছে যে আজি মথুৰাৰ প্ৰত্যেক ঘৰে ঘৰে আপোনাৰে বন্দনা কেৱল এই সকলো বিলাকতো তোমাৰ এই কৃতিত্ব কালকেতু মহাৰাজ তোমাৰ বাবেই আজি মথুৰাৰ প্ৰত্যেক ঘৰে ঘৰে এই কংসৰ বন্দনা সঁচাই উপযুক্ত সেনাপতি তুমি মথুৰা নগৰী মহাৰাজ বাৰু কালকেতু মহাৰাজ বৰ যাত্ৰী উলটি যোৱাৰ সময় প্ৰায় সমাগত নিশ্চয় আছেনে প্ৰস্তুত প্ৰয়োজনীয় সকলো সম্ভাৰ মহাৰাজ হয় হস্তি ৰথ ৰথী লগোৱা লিগিৰিকে আদি কৰি প্ৰয়োজনীয় সকলো সম্পদ এপদ এপদকৈ আছে মহাৰাজ তাৰ বাবে কোনো আপুনি চিন্তা নকৰিব মই তোমাৰ ওপৰত কোনো সন্দেহ কৰাই নাই কালকেতু তুমি থকা মানে কংসৰ কোনোৱেই চিন্তা নাই মহাৰাজ তথাপিতো কিন্তু কালকেতু মহাৰাজ অবুজ মনে যে মোৰ নামানে একোকে তুমি পুনৰবাৰ সকলো ভালদৰে কৰিবা নিৰীক্ষণ মোৰ ভগিনীৰ যাত্ৰাত যাতে কৌতুহে বাকী ৰৈ নাযায় ভাল মহাৰাজ বেশ কালকেতু বেশ করুণা করিয়া আজি নিজ দয়া বকে প্রদানীরা তজু ভগিনী যৌতুক হইতে এই করুণার এবে প্রতিদান স্বরূপে যা শিশু অঞ্জলি এবে প্রিয় মধুভাকে
মাগিছো মেলানি এবে বিবাহর হেখে বিদায় বিদায় যুবরাজ যাওনিস দেখে উঠা বহুদে উঠ বনিতি বেজাৰ বেজাৰ কিয় কৰিছ আই মিলনৰ এই শুভ মুহূৰ্তত তোৰ বিষাদৰ চকুলোৰে এই শুভক্ষণ বেদনাময় কৰি নতুলিবি বংশোজ্জ্বল কংসৰ গৌৰৱ তই মোৰ বৰ মৰমৰ দৈৱকী তই মোৰ মৰমৰ উচ্চাকাংক্ষা হৃদয়ত ৰাখি স্বামীৰ অনুগামী হৈ কংসৰ তই বহাবি সন্মান আই কংসৰ তই বহাবি সন্মান বহুদেৱ যুবরাজ যুৱৰাজ নহয় বহু মিত্ৰ বুলি মোক কৰা সম্বোধন মিত্র বল মিত্ৰ মিত্ৰ বহুদেৱ আজলি মোৰ ভনিতি দৈৱকে আজি হন্তে অৰ্পণ কৰিলো মই তোমাৰ হাতত বিবাহ যদিও বা ভাগ্যৰ নিবন্ধন তথাপিতো ভগিনীক মোৰ উপযুক্ত সুপাত্ৰৰ হাতত কৰি সমৰ্পণ পৰম আনন্দ লভিছে ভোজৰাজ কংসই আজি তোমালোকক দিবলৈ মোৰ একো নাই মাত্ৰ কংসই হিয়া ভৰি দিছো আশীৰ্বাদ উঠা বহুদেৱ উঠাই দৈৱকী তই যেন হ পতিব্ৰতা হ যেন চিৰযুগমীয়া মিত্ৰ মিত্র বল জ্ঞাতে বা অজ্ঞাতে মোৰ ভগিনীয়ে শত দুখ কৰিব পাৰে তোমাৰ কাষত ক্ষমাই মহন্তৰ ভূষণ বুলি ভাবি তুমি তাই সৰ্ব ক্ষমা কৰি দিবা বহুদেৱ ক্ষমা কৰি দিবা যুবরাজ তোমার আদেশ মই নত হইতে করিম পালো আদেশ নহয় বহু সেয়া মিত্ৰৰ প্ৰতি অনুৰোধ দৈৱকী কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি তোক মই কৰিছিলো ৰোহ ব্যৱহাৰ সেই দাদাৰৰ মুখলৈ চাই তই যেন পাহৰি যাও আই মই নিজেই ৰথৰ বাঘ চৰি ধৰি থৈ আহিম তহঁতক সৌদূৰ কাৰকেতো মহারাজ আছেনে প্ৰস্তুত ৰথ ভগিনীৰ যাত্ৰাৰ বাবে হয় মহারাজ প্রস্তুত আছে রথ দৈবকী বসুদেবর যাত্রার বাবে বলা বহুদেৱ বলাই প্ৰস্তুত আছে সুবৰ্ণ ৰথ লিপা আছে তাত সুগন্ধি চন্দন কৰা আছে বিশেষ কাৰ্য এদিক্ষণে আৰোহণ কৰি সেই সুবৰ্ণ ৰথ যাত্ৰা কৰো বল ভগিনী বলা বহুদেৱ বলো মহারাজ
সুবৰ্ণ ৰথত কৰা আৰোহণ বোলাই মই নিজেই তোক ৰথত উঠাই আজি জগতক দেখাম ভগ্নীৰ প্ৰতি কংসৰ অপ্ৰীতিম স্নেহ বেশ দৈবকী তই কোনো নকৰিবি চিন্তা হোৱা মই যাম মই আজি নিজেই ৰথৰ বাক্সৰি ধৰি দেখুৱাম মথুৰাবাসী কংসই নিজ ভগিনীৰ প্ৰতি থকা অপ্ৰীতিম স্নেহ কোনে অত হাস্য কৰিছে এই শুভক্ষী মোকে উদ্দেশ্য কৰি কৰে উপহাস মাতিছ নিজেই নিজৰ মৰণ কিয় যে দৈবকীর বিয়া পাতি মহাহবার হে আপন পাহরাজি মূর্খা কঙ্খ দয় স্নেহর ভগ্নি তোর হেই দৈবকীর গর্ভজাত অষ্টম সন্তানে হার করিবত অবলীলাক্ত মরণের দিনটির দুরন্ত খুন সমসাপিয়া হে দিনে দিনে তারে আজি অপূর্ব হুসনা তারে আজি অপূর্ব হুসনা তারে আজি অপূর্ব হুসনা কালো দৈববাদী এইবোৰ কি কয় এইবোৰ জানো সঁচা নাই নাই মহারাজ এই সকলোবোৰ মিছা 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 এই সকলোবোৰ মিছা মিছা দৈবকী দৈববাণী মিছা নহয় কংস মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ মনত পেলা কংস ধৈৰ্য্যতিৰ অভিশাপ অবলীলাক্রমে মহারাজ মহারাজ সঁচা অতি সঁচা মনত পৰিছে মোৰ সেই ধৈৰ্য্যতি অভিশাপ আপোন পাহৰা আনন্দতে আজি পাহৰিছো মই নিজৰেই ভূত ভৱিষ্যত
পুত্র মোর কোনো নাই হত্র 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 সকল বধ করা যাকে ইজ্জতে পোয়া বধ করা এফালার পড়া বলিয়া দোতাল হাতিয়ানি জুড়ে জুড়ে মেলি দিয়া মথুরানি প্রসার সমুদ্র আনন্দ আনন্দে উৎসব হকজি কংখর কংখর ধৈর্য মহারাজ কালোকে তুয়ে সিংহকে বিশালিছে তাকে পাইছে আপনারা দেখুন শাক চাকরি হাতে মেলিতে মধুরার প্রসার সমুদ্র শত্রু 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 হলো সাবধান সাবধান মথুরার শ্রীকালোর দল না পাবি না পাবি না পাবি নিষ্ঠারে কালোকে তোর হাতর তোরা ধ্বংস ধ্বংস করি মাছি হে ফলর পরা যুবরাজ নতুন মেতে স্নেহর ভগিনী দৈব্যকে ভবিষ্যৎ ভাগ্য লেপি গঙ্গর কান পাতে শুনিলে নিশ্চয় যুবরাজ এই মিলন বন্ধনেরে বান্ধি দিল দুই দিকে আজি এই মিলনে স্পষ্ট ভাবে করিছে ঘোষণা অশিরতে অশিরতে কংখর মরা পরা আনন্দের করিল প্রদান তারে দিলাম অসীম প্রতিদান আশীর্বাদে কংখর মরণ কি করিবা বহুদেব কি করিবা যুবরাজ অমৃত অমৃত হচ্ছে আজি করল পচিল করল বেশ সেই হব না হব কিন্তু মরণ কংখর মরণ জানু জানু ইমান সহজ স্নেহ মমতাশীল যত মানে সকলতে বিসর্জিছো এই মুহূর্ততে মমন্ধরে নাক পাক দিল দরিয়াই এদিক্ষণে বধ করি দৈব্যকে রুদ্ধ করি মোর মৃত্যু দ্বার থমাতিময়
চিরকাললৈ যুবরাজ যুবরাজ দাদা ইমাহে তোৰক মই মৃত্যু দণ্ড ল'ব লাগে আজি ইমাহটো মথুৰাৰ নিৰীহ পতাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাজ্য পূৰ্তি মানৱ নামত কিয় কলকা আনিছে দাদা কিয় অপরাধ অপরাধী অপরাধী মথুরা মানে যত মানে অপরাধ এই পন্থ কংসৰ কি কব সুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ আৰু মই কলেও তুমি জানো শুনিবা সঁচাই যুৱৰাজ বীৰ তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় কিংবা অন্যায় হবারও বিধান হব এর সাথে তোমার এই গর্বতে গর্বিত আজি হও সীমাদ্রি লঙ্ঘিছে তোমার হিরে হত্যা কৰি নিজৰ ভগ্নীক মৰণকো তুমি লুঠিব খুজিছা নালাগে কৰিব তোমাৰ কথাই সঁচা যুৱৰাজ মই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনেই বিধ প্ৰথমতে এই পিশাচিক কৰিম সংহাৰ আৰু তাৰ পাছত চাম এই পিশাচিৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ কৰিব বিনাশ সাজু হ পিশাচিত মৃত্যুৰ বাবে সাজু হ বাধা মোক নিদিবা মহো আছো দাদা প্রত্যেক মুহূর্ততে কিন্তু দাদা ধরুক জানিবা বীর তুমি সর্বশক্তিমান তথাপিতো আজি দেখা পাই আগস্ত মৰণৰ শব্দ পয়েলিকা যিমাদৰে তুমি কপিছা ভয়ত এই দৈয়কী মৃত্যুৰ নামত বিচাৰিত নাই তুমি মহাবীৰ শ্ৰেষ্ঠৰ হাতত বিধাতাৰ দান বুলি বিধাতাৰ দান বুলি সঁচা
এনে কাৰ্য অতি অশুভন। নাৰী হত্যাৰে ভগিনী হত্যাৰে কলংকৰ কালিমাহানি। শ্ৰী শ্ৰী যুৱৰাজ, বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী। শুনা যুৱৰাজ, এনে কাম কৰা যদি ভৱিষ্যতে জগতৰ বীৰৰ সমাজে হত মুখে তোমাক কৰিব গঞ্জনা। নলব তোমাৰ নাম লাজতে ঘৃণাতে। লাজতে ঘৃণাতে লাজতে ঘৃণাতে তার ভয়ত কি হাপ হাপ পুহি গাখীৰ খুৱাই এই কংসই জগতৰ আগত নিজকে বীৰ মহাবীৰ বুলি দিব পৰিচয়। বঢ়িয়া বঢ়িয়া যুক্তি হিতাকাংক্ষী মিত্ৰ মোৰ। তুমি বসুদেৱ, তাৰো আছে সহজ উপায়। দৈৱকীও থাকিব জীয়াই। তোমাৰো যুৱৰাজ কোনো কালে নহব অনিষ্ট। হে যুৱৰাজ, কৰজোৰে মই কৰিছো অনুৰোধ, দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ অসম্ভৱ। তার পরিবর্তে যুবরাজ দৈৱকীৰ গর্ভজাত প্ৰতিটো সন্তান যে মুহূৰ্ততে ভূমিষ্ঠ হব, এটি কৰি তুলি দিম মই তোমাৰ হাতত। হত্যা কৰি সিহঁত হবা তুমি সাৱধান নিজ ইচ্ছামতে। ভালদৰে ভাবি চোৱা বসুদেৱ, পাৰিবানে প্ৰতিজ্ঞা পাৰিবানে বিসৰ্জিব সন্তানৰ স্নেহ মমতা? যদি পাৰা নাই মোৰ তাত অলপো আপত্তি। তোমাৰ মুখলৈ চাই, কেৱল মাত্ৰ তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো এই বৃষাসীক। শক্তিধৰ মই প্ৰতিজ্ঞা পালিম। হব তেন্তে এতিয়াৰ পৰা গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে সিন্নখীৰ নিজ সন্তানৰ প্ৰস্তুত কৰাকৈ নিজকে যোৱা।
দেবী ভগবান ভগবান ও অদূর